নমস্কাৰ নিউজ গাইড আসামিজৰ চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছো। এই মুহূৰ্তত লৈ আহিছো সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আপোনালোকলৈ যোগোৱা হৈছে। আটাইকেইটা খবৰেই খুবেই গুৰুত্বপূৰ্ণ, গতিকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব। আৰু এনেধৰণৰ নিতৌ খবৰসমূহ চাই থাকিবলৈ আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু বেল আইকনটো প্ৰেছ কৰি ৰাখিব। গতিকে আহকচোন আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি আমাৰ প্ৰথম খবৰটো এটা ডাঙৰ খবৰ, এটা গুৰুত্বপূৰ্ণ খবৰ। গুৱাহাটীত বিশেষ ৰেলেৰে উপস্থিত হৈছে ৰেল দুৰ্ঘটনাগ্ৰস্ত লোকসকল। গুৱাহাটী অভিমুখী বিকানেৰ এক্সপ্ৰেছৰ লাইনচ্যুত হোৱাৰ পিছতে বৰ্তমানেও অব্যাহত আছে উদ্ধাৰ অভিযান। বহু গুৰুতৰভাৱে আহত লোক হস্পিটেলত ভৰ্তি আছে। আনহাতে বৰ্তমানলৈ মৃতকৰ সংখ্যা সঠিকভাৱে জানিব পৰা হোৱা নাই, যদিও 8 লোকৰ মৃত্যু হোৱা বুলি প্ৰকাশ পাইছে। সেই দুৰ্ঘটনাগ্ৰস্ত ৰেলখনৰ বহু যাত্ৰী অসমৰ লোক আছিল। লোকসকলক ইতিমধ্যে বিশেষ ৰেলযোগে অসমলৈ অনা হৈছে, ইতিমধ্যে উপস্থিত হৈছে অসমত। অসমৰ সীমান্তৰত প্ৰৱেশ কৰা পূৰ্বে সংঘটিত হৈছিল এই দুৰ্ঘটনাটো। আনহাতে অসমত আহি পোৱাৰ বিশেষ ৰেলৰ বহু যাত্ৰী নিজ নিজ গন্তব্যস্থানত নামিছে। ইয়াৰ উপৰিও গুৱাহাটীলৈ আহিবলগীয়া লোকসকলক গুৱাহাটীৰ পৰা বাছেৰে ঘৰলৈ প্ৰেৰণ কৰাৰ ব্যৱস্থা কৰা হৈছে ৰাজ্য চৰকাৰৰ ফালৰ পৰা। আজি আমাৰ পৰৱৰ্তী খবৰটো এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। অহা 15 পৰা সম্পূৰ্ণ লকডাউন। হয় দৰ্শকসকল, 15 পৰা ভেকচিন নোলোৱা লোকসকলৰ বাবে সম্পূৰ্ণ লকডাউন আৰু লগতে 25,000 পৰ্যন্ত জৰিমনা। মন কৰিবলগীয়া কথা যে আপুনি কৰোণাৰ ভেকচিন ল'লে নে নাই। যদি লোৱা নাই তেন্তে জানি লওক, কোভিড ভেকচিন নোলোৱা লোকসকলৰ বাবে 15 পৰা সম্পূৰ্ণ লকডাউন। ঘৰৰ পৰা ওলোৱাই বিপদ। যাব নোৱাৰিব চৰকাৰী কাৰ্যালয়লৈ, চিনেমা হল আৰু মললৈ, আনকি গাড়ীতো উঠিব নোৱাৰিব তেওঁলোক। বিয়া বা ৰাজহুৱা যিকোনো অনুষ্ঠানত প্ৰৱেশ নিষিদ্ধ ভেকচিন নোলোৱা লোকসকলৰ বাবে। যদি এতিয়াও আপোনালোকৰ কোনোবা ভেকচিন ল'বলৈ বাকী আছে, অতি শীঘ্ৰে আপোনাৰ ভেকচিনেশ্যন প্ৰক্ৰিয়াটো সম্পূৰ্ণ কৰক, কাৰণ অহা 15 পৰা সম্পূৰ্ণ লকডাউন হ'ব যিসকল ব্যক্তিয়ে ভেকচিন লোৱা নাই। গতিকে ভেকচিন লোৱাটো অত্যন্ত জৰুৰী।